তো হেল্ল' গাইজ, আৰ এছ টি এ টু জেড ব্লকলৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আমি গৈ আছোঁ দীপলাই বিল। তো ভিডিঅ'টো শেষলৈকে চাই থাকক, অলপ স্কিপ নকৰাকৈ মজা লাগিব। হেল্ল' গাইজ, ফাইনেলি আহি পালোঁ দীপলাই বিল। গেটৰ আগপিনে পুৰা খালী জেগা এইবিলাক, আৰু গেটটো চাওক না কিমান ধুনীয়াকৈ বনাইছে, কিমান ডিজাইন দিছে, মজা লাগিছে দেই চাইকিনি। তো ফাইনেলি আমি সোমাই গ'লোঁ গেটৰ ভিতৰত। নাজাৰা চা, নাজাৰা কিমান ধুনীয়া লাগিছে বে। তো এইবিলাক সৰু সৰু ঘৰ আছে আৰু এইবিলাক চব মানে পকা কৰি দিছে, ব্লকাৰ দিছে। তো সেইবিলাক স্কুলৰ ছাত্ৰ আহিছে ফুৰিবলৈ। তো ইয়াত ৰেষ্ট কৰা জেগা এইটো ধুনীয়া লাগিছে, টাইছ টাইছ লগাইছে, মজাকৈ বনাইছে। তো হেল্ল' গাইজ, চাওক কিমান ধুনীয়া পৰিৱেশ, নদীৰ সিপাৰে পাহাৰ, কিমান ধুনীয়া লাগিছে। তো হেল্ল' গাইজ, আজি মানে দীপলাই বিল পাৰ্কত আৰু তো ভিডিঅ'টো চাই থাকক কেনেকুৱা লাগে। তো এইটো ইপাৰৰ পৰা সিপাৰলৈকে যোৱা কিয় নাজানো বন্ধ কৰি থৈছে। তো এইপানে যাব পালে ভালেই আছিল, ভাল লাগিল হয়, যাব নাপালেও কি কৰিবি আৰু। চাওক এইবিলাকে মোৰ এইবিলাক ফাইলক, তো চাওক ফেশ্বন দি আছে কেনেকুৱা লাগে, চাওক ফেশ্বন। তো ওপৰৰ পৰা নামি আছোঁ, বহুত ভয় লাগে, তথাপিতো চলিছোঁ আৰু নামিবলৈ ধৰিছোঁ ভয় ভয়কৈ। ও
Hello guys, video to sai kini kinekua lagil bhal lagile like comment and subscribe koribo aru kakho thoka bell icon to all kori dibo titia he notun notun video apunalokor majot aniboloi chesta korim to bahut bahut support korok rst blokoloi.